নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ' লৈ ডি এল এডত যিখন মেটছৰ পেপাৰ তাত ৰোমান নম্বৰছ লিখিবলৈ আহে বা আমি যিকোনো কম্পিটিটিভ এক্সামত যদি চাওঁ তেতিয়া সংখ্যা এটা দি দিব বোলে এশ পঞ্চাছ বোলে আঠাইছ একৈছ কিবা এটা সংখ্যা দি দিব আৰু তাৰ তলত কেইটামান অপশ্যন দিয়া থাকিব য'ত আপুনি সেই সংখ্যাটোৰ ৰোমান কি ৰূপত লিখা হয় বা সেই সংখ্যাটোক আমি ৰোমান সংখ্যাত কেনেদৰে ৰিপ্ৰেজেণ্ট কৰোঁ সেইটো লিখিব আহে আপোনালোকে দেখিলে আমি একৰ পৰা দহলৈকে ৰোমান সংখ্যাখিনি সকলোৱে জানো বা আমি এইখিনি আমি ব্যৱহাৰ কৰি থকা আমি প্ৰায় জানো হয়নে কিন্তু আমি এতিয়া যদি আমাক লিখিবলৈ দিয়ে বিছ থাউজেণ্ড তেতিয়াহ'লে আমাৰ অলপ কনফিউজন হৈ যায় আমি কেনেদৰে লিখিম গতিকে আহক আমি কেনেদৰে লিখিম এই ভিডিঅ'টোত জানো এতিয়া দহ বিছটো কেনেকৈ হয় দহ যোগ দহ বিছ হয়নে গতিকে আমি এক্স এক্স পাতি দিম কিন্তু পঞ্চাছটো আমি পাঁচটা এক্স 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 পাতি দিলে হ'ব জানো আমি পঞ্চাছ টু পাঁচটা এক্স এক্স নহ'ব পঞ্চাছটো আমি তেনেদৰে লিখিব নোৱাৰোঁ গতিকে এই বিষয়ে জানিম কিন্তু তাৰ আগতে আমি এটা কথা জানি ল'ব লাগিব যে এইটো চাওক এইটো আমি ওৱান টু থ্ৰী ফ'ৰ হয়নে এইখিনি কথা মন কৰক আমি কি কৰিছোঁ ওৱান টু থ্ৰী আৰু ফ'ৰ এইটো ফাইভ কিন্তু আমি ফ'ৰটো ওৱান টু থ্ৰী ফ'ৰ এনেকৈ লিখিব পাৰিলোহেঁতেন কিন্তু আমি ফ'ৰটো এনেকৈ লিখিলে ভুল হ'ব কাৰণ ৰোমান সংখ্যাত এইটো ডিজিট বুলিয়ে ধৰিছোঁ এই সংখ্যাটো অনলি তিনিবাৰহে ৰিপিট হ'ব পাৰে সেইকাৰণে আমি চাৰিবাৰ লিখিব নোৱাৰোঁ এইটো আমি যদি ফাইভটো মনত ৰাখোঁ চাব হাঁ এতিয়া ফাইভৰ পৰা এইটো ফাইভৰ পৰা ওৱান মাইনাছ কৰিলে কি হয় ফ'ৰ হয় হয়নে গতিকে আমি লিখিছোঁ কি ফাইভ ওৱান মানে এক এটা মাইনাছ কৰি দিছোঁ আৰু যেতিয়া আমি সংখ্যাৰ পৰা এক এটা মাইনাছ কৰোঁ ৰোমান সংখ্যাটো আমি এইটো লিখিম লেফ্ট চাইডে যদি এতিয়া চাওক পাঁচ আৰু এক ছয় পাঁচৰ লগত এক যোগ কৰিলে কিমান হয় ছয় হয় গতিকে আমি ফাইভৰ লগত এক এটা যোগ দি দিছোঁ আৰু যেতিয়া আমি এড কৰিম নহয় তেতিয়া আমি কোনটো ছাইডে লিখিম ৰাইট চাইডে লিখিম কথাটো আপোনালোকে বুজিছেনে যে এইখিনিয়ে মনত ৰাখিব লাগিব যে আমি এক দুই তিনি চাৰি পাঁচ এইকেইটাতো চবেই জানো হয়নে আৰু টেনটো মনত ৰাখিব লাগে টেনটো আমি জানোৱেই কেনেকৈ লিখোঁ আমিতো স্কুলত লিখোঁ ফাইভটো জানো আমি ভি লিখোঁ গতিকে গম পালে নে এতিয়া ছিক্স ছেভেন এইট আকৌ যেতিয়া আমি নাইন লিখিবলৈ হ'ল আমি কি কৰিলোঁ এট এডাল এড কৰি দিয়া নাই আমি কি কৰিছোঁ টেনৰ পৰা ওৱান এটা মাইনাছ কৰিছোঁ মানে যেতিয়া আমি মাইনাছ কৰিম তেতিয়া আমি ৰোমান সংখ্যাত লেফ্ট চাইডে লিখিম যেতিয়া আমি এড কৰিম তেতিয়া আমি ৰাইট চাইডে লিখিম ঠিক আছে এতিয়া মনত ৰাখিবলগীয়া কথাটো হ'ল কি এল চি ডি এম এই এটাকেইটাই মই কিয় লিখিছোঁ বাৰু এই এলে এ বুজায় ফিফটি চি এ বুজায় হাণ্ড্ৰেড ডি এ বুজায় ফাইভ হাণ্ড্ৰেড আৰু এম এ বুজায় থাউজেণ্ড আৰু যেতিয়া আমি টুৱেণ্টি আমি টুৱেণ্টি গম পালোঁ নহয় টুৱেণ্টি লিখিবলৈ আমি কৰিব লাগিব দুটা লিখিব পাৰিম মানে থাৰ্টি লিখিবলৈ হ'লে আমি থাৰ্টি লিখিবলৈ হ'লে আমি এক দুই তিনিটা লিখিব পাৰিম কিন্তু ফৰ্টি লিখিবলৈ হ'লে আমি এনেকৈ চাৰিটা লিখিব নোৱাৰোঁ তেতিয়া আমি কি কৰিব লাগিব ফিফটিৰ পৰা টেন এটা মাইনাছ কৰিব লাগিব ফিফটিৰ পৰা টেন এটা আমি মাইনাছ কৰিবলৈ হ'লে কেনেকৈ লিখিম আমি জানো ফিফটি মানে কিমান এল ফৰ্টি কৰিবলৈ আমি টেন এটা মাইনাছ কৰিব লাগিব গতিকে লেফ্ট চাইডে লিখিম হয়নে চাওক এতিয়া আমি আহোঁ ফিফটি ফিফটি মানে কিমান হ'ব আমাৰ ফিফটি মানে কি হয় এল ছিক্সটি মানে কি হ'ব এল এক্স হয়নে ঠিক আছে তাৰপিছত আমাৰ লিখিবলৈ আহে যদি হাণ্ড্ৰেড হাণ্ড্ৰেড আমি লিখিলোঁ কিমান চি যদিহে লিখিবলৈ আহে ধৰি লওক কিমান লিখি থৈছিলোঁ ওপৰত আমি এটা সংখ্যা হাণ্ড্ৰেড হয়নে হাণ্ড্ৰেড মানে চি যদিহে আমাৰ লিখিবলৈ আহে ছেভেণ্টি ফাইভ আমি ছেভেণ্টি ফাইভটো কেনেকৈ লিখিম এই ছেভেণ্টি ফাইভটো কেনেকৈ হ'ব চাওক ছেভেণ্টি ফাইভটো পঞ্চাছ পঞ্চাছে বিছে সত্তৰ সত্তৰে পাছে পয়সত্তৰ হয়নে পঞ্চাছ মানে কি হয় এল টুৱেণ্টি টুৱেণ্টি হ'লে এক্স এক্স আৰু ফাইভ হ'লে ভি হয়নে আমি পাঁচটো জানোৱেই ভি বুলি লিখে তেনেধৰণে আৰু এটা সংখ্যা দিছিলোঁ কিমান আপোনাৰ আছিলে ওপৰত থাউজেণ্ড এতিয়া থাউজেণ্ডটো কিহে বুজায় থাউজেণ্ডক বুজাই থাউজেণ্ডক বুজাই এম এতিয়া যদি দুহেজাৰ হয় দুই হাজাৰ হ'লে হ'ব এম এম হয়নে আৰু এটা সংখ্যা লিখোঁ ঠিক আছে আমি লিখোঁ ধৰি লওক টুৱেণ্টি ফাইভ এই টুৱেণ্টি ফাইভটো কেনেকৈ হ'ব টুৱেণ্টি টেন টেন ফাইভ যদি আমাক লিখিবলৈ কয় ফৰ্টি নাইন ফৰ্টি নাইনটো কেনেকৈ লিখিম আমি লিষ্ট এটা দহ আমি ৰিপিট কৰিব নোৱাৰোঁ হয়নে তেতিয়াহ'লে কি হ'ব এইফালে পঞ্চাছে বুজাই এল এইফালে দহ এটা মাইনাছ কৰি দিলোঁ কিমান হ'ব ফৰ্টি আৰু নাইন নাইন লিখিবলৈ আমি কি কৰিব লাগিব আশা কৰোঁ ভিডিঅ'টোৱে আপোনালোকে আইডিয়া এটা পালে কেনেকৈ লিখিব লাগে যদি আপোনালোকে বুজি পোৱা নাই তেতিয়াহ'লে কমেণ্ট কৰিব মই আৰু চিম্পুলকৈ ভিডিঅ'টো আনিবলৈ চেষ্টা কৰিম গতিকে আপোনালোকে এই সংখ্যাটো এবাৰ মন কৰকচোন ফৰ্টি নাইন হয়নে এই ফৰ্টি নাইন সংখ্যাটো আমি এনেকৈতো ফৰ্টি নাইনটো চাবলৈ গ'লে পঞ্চাছৰ পৰা এক মাইনাছ কৰিলেওতো ফৰ্টি নাইন হয় তেতিয়াহ'লে আমি পঞ্চাছ যদি এল বুলি জানো এলৰ পৰা তেতিয়াহ'লে মাইনাছ কৰিলে লেফ্ট চাইডে হয় তেতিয়াহ'লে এক কৰি পিনি এনেকৈ আই এল নকৰোঁ কিয় আপোনালোকে হয়তো এনেকৈ ভাবিব পাৰে হয়নে গতিকে কিন্তু ৰোমান সংখ্যা যেতিয়া আমি ছাবস্ক্ৰাইব কৰোঁ তেতিয়া এইটো এটা ৰং প্ৰচেছ বা ৰং মেথড বুলি ধৰা হয় যেতিয়া আমি সংখ্যা এটা লিখিবলৈ যাওঁ তেতিয়া আমি এইটো পদ্ধতিতে লিখিব লাগিব কাৰণ এটা কথা কি যে অনলি স্মলাৰ নিউমেৰছ কেন বি পে'চ বিফ'ৰ লাৰ্জ নিউমেৰেলছ ফৰ এবছট্ৰেকশ্যন এণ্ড অনলি উইথ স্পেচিফিক পেয়াৰ্চ আই বিফ'ৰ ভি অ'ৰ এক্স এক্স বিফৰ এল অ'ৰ চি এণ্ড চি বিফৰ ডি অ'ৰ এম ঠিক আছে তেতিয়াহ'লে ফ্ৰেণ্ডছ আহক কেইটামান আমি কি কৰোঁ প্ৰেক্টিচ কৰোঁ তেতিয়া আমি গম পাম বা আমাৰ আইডিয়াটো ক্লিয়াৰ হ'ব যে এইটা সংখ্যা কেনেদৰে লিখা হয় ঠিক আছে এতিয়া আপোনাৰ টেষ্ট আপোনাৰ টেষ্ট কেনেকৈ হ'ব বিছ যোগ তিনি হয় নে বিছলৈ আপোনাৰ বিছ হ'লে কিমান হয় আপোনাৰ বিছ হ'লে হ'ব দহ বিছ এফালে তিনি এক দুই তিনি তেতিয়াহ'লে এইটো কিমান হ'ব আপোনাৰ তেইছ ফিফটি এইট হ'লে হ'ব আপোনাৰ ফিফটি প্লাছ এইট ফিফটি মানে কি আমি জানো গম পাওঁ মানে ফিফটি মানে কি এল মানে এইট পাঁচ ছয় সাত আঠ ঠিক আছে ছেভেণ্টি ছিক্স পঞ্চাছ যোগ বিছ যোগ কিমান হ'ব ছয় পঞ্চাছ হ'লে এল বিছ হ'লে এক্স এক্স আৰু ছয় হ'লে কেনেকৈ এশ চাৰি এশ যোগ চাৰি হয়নে এশ হ'লে কিমান হয় আমি গম পাওঁ চি চাৰি হ'লে কিমান হয় আই ভি ওৱান ফিফটি এশ যোগ পঞ্চাছ এশ মানে কিমান হয় আপোনাৰ চি পঞ্চাছ মানে কিমান হয় আপোনাৰ এল থ্ৰী নাইনটি নাইন এইটো টান টান লাগিছে নেকি নহয় আমিতো ভাঙি পেলাম চাওক ভালে হ'ব তিনিশ যোগ নব্বৈ যোগ ন তিনিশ হ'লে এক দুই তিনি আমি গম পাওঁ আমি তিনি মেক্সিমাম কিমানবাৰ ৰিপিট কৰিব পাৰোঁ তিনিবাৰ হয়নে নব্বৈ আছে নব্বৈ নব্বৈ কৰিবলৈ হ'লে আমি কি কৰিব লাগিব দেখিছেনে আমি হাণ্ড্ৰেডৰ পৰা টেন মাইনাছ কৰিব পাৰোঁ মানে এক্স টু চিৰ আগত বহে হয়নে ঠিক তেনেদৰে তেতিয়াহ'লে নব্বৈ কৰিবলৈ হ'লে আমাৰ কি হ'ব এইফালে এশ এশৰ পৰা দহ যোগ কৰিলোঁ নব্বৈ হয়নে এইফালে ন ন লাগে আৰু ন আমি কিমান জানো দহৰ পৰা এক এটা মাইনাছ কৰি দিলোঁ ন এতিয়া চাৰিশ পাঁচ এইফালে কিমান হ'ব আপোনাৰ চাৰিশ যোগ পাঁচ এতিয়া আমাৰ এটা এটা মনত ৰাখিব লাগিব কিমান আমি যে আগতে এটা সংখ্যা প্ৰেক্টিচ কৰিছোঁ মনত ৰাখিছিলোঁ এল চি ডি এম এল মানে ফিফটি চি মানে হাণ্ড্ৰেড ডি মানে কিমান হয় তেতিয়াহ'লে ফাইভ হাণ্ড্ৰেড আমাক কিমান লাগে তেতিয়াহ'লে চাৰিশ চাৰিশ কৰিবলৈ হ'লে আমি কি কৰিব লাগিব ডিৰ পৰা এশ এটা মাইনাছ কৰি দিম কিমান হ'ব চাৰিশ পাঁচ হ'লে চি ডি ভি ঠিক আছে তেতিয়াহ'লে পাঁচশ যোগ পঞ্চাছ পাঁচশ পঞ্চাছ এইটো তিনি ডি মানে কিমান হয় তেতিয়াহ'লে ফাইভ হাণ্ড্ৰেড এতিয়া ডাইৰেক্ট আমি ডি বঢ়াই ল'ম পঞ্চাছ হোৱাৰ লগে লগে কি হয় আপোনাৰ পঞ্চাছ এল হয়নে পঞ্চাছ তেতিয়াহ'লে বি এল গতিকে আশা কৰোঁ ভিডিঅ'টো আপোনালোকে আপোনালোকৰ মনত থকা ডাউটখিনিয়ে ডাউটখিনি ক্লিয়াৰ কৰিবলৈ সক্ষম হৈছে যদিহে ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব ঠিক আছে আৰু মই কেইটামান হোমৱৰ্ক দি দিম আপোনালোকে এইকেইটা লিখি পিনি মোক কমেণ্ট চেকশ্যনত জনাব ঠিক আছে আপোনালোকে লিখিব এশ পয়সত্তৰ আপোনালোকে লিখিব এইটি ফাইভ আপোনালোকে লিখিব ছিক্সটি ছিক্স গতিকে এইকেইটা আপোনালোকে হোমৱৰ্ক কৰিব আৰু কমেণ্ট ছেকশ্যনত ইয়াৰ আনচাৰ জনাব আপোনালোকক পুনৰ এটা ভিডিঅ'ত লগ পাম এনেদৰে ঠিক আছে থেংক ইউ